Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 15 July 2025 and আজি current affairs আমি discussion with prelims and mains perspective. There are two topics as we have seen in the screen. India-Europe relation, very important, and women in STEM and skilling. Okay, so let's discuss the topic from both prelims and mains perspective. Okay, so India-Europe relation report Sasi Tharoe eta article আহিছে আমি ডিসকাশন কৰিম যে আৰ্টিকলটো সিগনিফিকেন্স কি হয় why it is important a healthy relation between India and Europe. Okay, at present আমি যদি চাওঁ world খন আমাৰ কি হৈছে US আৰু আমাৰ চাইনা এটা bipolar আমাৰ rivalry আমাৰ দেখা পোৱা গৈছে bipolar rivalry in the world, but for a multipolar world or a global order based world, India আৰু Europe, India plus Europe বৰ্তমান কি হয় middle power হয় গতিকে they have to play a very significant role to make a multipolar world. Okay, so এতিয়া আমি ডিসকাশন কৰিম যে ইন্ডিয়া আৰু ইউৰোপৰ মাজত কি আমাৰ কি পিলাৰ্স আছে কোনবোৰ সেক্টৰত ইন্ডিয়া আৰু ইউৰোপৰ আমাৰ ভেৰিয়াস কোঅপাৰেশন আছে বা কোলাবৰেশন আমি দেখা পাইছো. Okay, and why it is important বা আমি ওয়ে ফৰৱাৰ্ড আমি ডিসকাশন কৰিম যে ভৱিষ্যতে আমি আৰু কেনেকৈ ইন্ডিয়া ইউৰোপৰ ৰিলেশনটো আমি কেনেকৈ আৰু বেছি স্ট্ৰেংথেন কৰিম ফৰ এ মাল্টিপোলাৰ ওয়ার্ল্ড ফৰ এ global order based world. Okay, বা rule based global order. Okay, so আমি যদি চাওঁ যে আমাৰ অনাৰেবল PM of India, okay, G7 ত actively participate কৰা দেখা পোৱা গৈছে. তাৰ উপৰি এক্সটাৰ্নেল এফেয়াৰ মিনিষ্টাৰ এছ জয়শংকৰ ছাৰে কি কৰিছে যে এন্টায়াৰ ইউৰোপত টুৰ কৰিছে ইন ভেৰিয়াছ কাণ্ট্ৰি, ফ্ৰান্স, জাৰ্মানী, okay, ইন ভেৰিয়াছ কাণ্ট্ৰিত গৈ পেলাই টুৰ কৰিছে, ভেৰিয়াছ MOU sign কৰিছে in various sectors to strengthen India and Europe relation. Okay, so সেইখিনি আমি ডিসকাশন কৰিম যে আমি আনসাৰ ৰাইটিংত কেনেকৈ লিখিব পাৰিম. Okay, so ইয়াতে আমি যদি চাওঁ যে কোনবোৰ কি পিলাৰ্সৰ লগত কোনবোৰ সেক্টৰত ইন্ডিয়া আৰু ইউৰোপৰ এটা আমাৰ ৰিলেশন আমি কোঅপাৰেশন আমি দেখিবলৈ পোৱা যায়. Okay, we will discuss this. Okay, see আমি যদি চাওঁ institutional and bilateral diplomacy যদি দেখা পোৱা যায় expansion of India Europe dialogue in trade. Okay, trade, just wait, trade, technology, climate change, security. Okay, এইকেইটা টপিক আমি কি কৰিব পাৰিম যে এটা সিকিউৰিটি ক্ষেত্ৰত আমি যদি কওঁ সাইবাৰ সিকিউৰিটি, কাউন্টাৰ টেৰৰিজম, এইবোৰ আমি এক্সপ্লেইন কৰিব পাৰিম. Okay, so security যদি মই কওঁ যে কাউন্টাৰ টেৰৰিজম, so গোটেই ইউৰোপ আৰু ইন্ডিয়া আমি কাউন্টাৰ টেৰৰিজমৰ ওপৰত আমি সদায় মাত মাতো. Okay, then cyber security, yes or no, cyber security কথা আমি ক'ব. Okay, দুটা পইণ্ট হলে যথেষ্ট. Okay, climate change, তে ইন্ডিয়া আৰু ইউৰোপে আমি কি কৰিছো যে আমি ৰিনিউৱেবল সোৰ্সেছ অফ এনাৰ্জিৰ ওপৰত আমি কি কৰিছো আমি ভেৰিয়াছ steps লৈছো. Okay, for renewable energy. Okay, technology point of view পৰা যদি মই কওঁ যে সায়েন্স এণ্ড টেক আমি যদি কওঁ বা স্পেচৰ কথা যদি কওঁ স্পেচত, so recently আমাৰ যেটো প্ৰবাথী, okay, এটো ইছৰোৱে লঞ্চ কৰিছে ফৰ ইউৰোপিয়ান ইউনিয়ন, হয়নে? প্ৰবাথী ডিসেম্বৰ 2024 ত ইছৰোৱে লঞ্চ কৰিছে ফৰ ইউৰোপিয়ান ইউনিয়ন, আমি এটো এক্সাম্পল হিচাপে লিখিব পাৰিম. তাৰ উপৰি ইউৰোপিয়ান স্পেচ এজেন্সি যেটো ইএসএ বুলি কোৱা যায়, ইএসএ কি কৰিছে যে ইন্ডিয়া আমাৰ যেটো চন্দ্ৰয়ান 3 তাৰ উপৰি আদিত্য L1 আৰু আমি ক'ব পাৰিম এক্সাম্পল হিচাপে ক'ব পাৰিম. সো এক্সাম্পলছবোৰ পৰীক্ষাৰ কাৰণে বহুত বেছি মেটাৰ কৰে, মেইনছে হওক বা আমাৰ ভাই হওক, আমি এইবোৰ ক'ব পাৰিব লাগিব যে ইউৰোপিয়ান স্পেচ এজেন্সিয়ে ইণ্ডিয়াৰ চন্দ্ৰয়ান 3, আদিত্য L1, এটা আমি গগনয়ানত আমাক কি কৰিছে কোঅপাৰেশন কৰিছে. ওকে, গগনয়ানৰ কথা আমি ক'ব পাৰিম, yes or no, গগনয়ানৰ কথা আমি ক'ব পাৰিম. তাৰ উপৰি যে আমি যে প্ৰবাথী যেটো আমি ইছৰোৱে লঞ্চ কৰিলে, এটো কোনে লঞ্চ কৰিছে? ইছৰোৱে লঞ্চ কৰিছে ফৰ ইউৰোপিয়ান স্পেচ এজেন্সি, এইবোৰ আমি এক্সাম্পল হিচাপে লিখিব পাৰিম. ওকে, তাৰ পিছত যদি মই ডিফেন্স সেক্টৰৰ কথা কওঁ, ডিফেন্স সেক্টৰত ইন্ডিয়া আৰু ইউৰোপে আমাক কি কৰিছে ফৰ ডিফেন্স সেক্টৰ, ইয়াতে যদি মই লিখি দিওঁ ফৰ ডিফেন্স. ওকে, মেৰিটাইম সিকিউৰিটি কথা আমি ক'ব পাৰো, ইণ্ডো পেচিফিক ৰিজনত মেৰিটাইম সিকিউৰিটি. আৰু কি কম যে আমাৰ জইন্ট নেভেল এক্সাৰসাইজেস
exercises. Yes or no? So এইবোৰ আমি এক্সাম্পল হিচাপে লিখিব পাৰিম সেইকাৰণে যে ইণ্ডিয়া আৰু ইউৰোপৰ যিটো আমাৰ বাইলেটাৰেল ৰিলেশ্যন ইট ইজ ভেৰি ইম্পৰ্টেণ্ট অ'কে আৰু এইটো ষ্ট্ৰেংথেন কৰিবৰ কাৰণে আমি আৰু কি কৰিব লাগিব যে আৰু কিছুমান আমি ষ্টেপছ ল'ব পাৰিব এতিয়া আমি ট্ৰেডৰ কথা যদি কওঁ ইয়াতে কি ক'ম যে আমি ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টৰ কথা ক'ব পাৰোঁ অ'কে FTA বিটুইন ইণ্ডিয়া এণ্ড ইউৰোপ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট বুজি পাইছোঁ গতিকে আমি চোৱা প্ৰতিটো পইণ্টতে কি ক'ব লাগিব দুই এটা আমি এক্সাম্পলছ আমি লিখিব পাৰিব লাগিব আৰু এক্সাম্পলছবোৰ বহুত ইম্পৰ্টেণ্ট এতিয়া স্পেচ বা চায়েন্স এণ্ড টেক বুলি কোৱাৰ লগে লগে আমি স্পেচত আমি ক'ত কোপাৰেশ্যন কৰিছোঁ অ'কে আমি লিখিব পাৰিব লাগিব তাৰোপৰি আমি আৰু এটা পইণ্ট লিখিব পাৰিম এইটো যদি মই ইৰেজ কৰি দিওঁ লেট মি ইৰেজ ইট অ'কে মই যদি কওঁ যে পিপল টু পিপল কানেক্ট অ'কে লেট মি টেল এবাউট ইউ চাওক পিপল টু পিপল কানেক্ট পিপল টু ইয়াতে মই পি টু পি বুলিয়ে লিখিম তেতিয়া ইজি হ'ব আমাৰ অ'কে পি টু পি দেট মিনছ পিপল টু পিপল কানেক্ট পিপল টু পিপল টাইজ এতিয়া আমি যদি চাওঁ ইউৰোপত অ'কে আমাৰ ইণ্ডিয়ান ডায়াসপৰা মোষ্ট আমাৰ বহুতখিনি কি আছে ষ্টুডেণ্টছ তাৰোপৰি আমাৰ স্কিল লেবাৰ আছে স্কিল প্ৰফেশ্যনেল yes or no লেবাৰ বুলি ক'লে শুনিবলৈ বেয়া হ'ব স্কিল প্ৰফেশ্যনেলছ বুলি আমি লিখিব পাৰোঁ অ'কে দেন আমি কি ক'ব পাৰোঁ ৰিচাৰ্চাৰ্ছ আছে yes or no so people to people ties of but people to people connected to আমি এইটো কৰি লিখিব পাৰোঁ যে ইণ্ডিয়ান ডায়াসপৰাৰ এটা হিউজ পাৰ্চেণ্ট আমাৰ ক'ত আছে ইউৰোপত এজ এ ষ্টুডেণ্ট এজ এ ৰিচাৰ্চাৰ এজ এ স্কিল প্ৰফেশ্যনেলছ আমাৰ কৰ্মৰত হৈ আছে অ'কে চ' এইবোৰ হ'ল যে দিজ আৰ দি মেইন পিলাৰ্ছ অন হুইচ ইণ্ডিয়া আৰু ইউৰোপৰ আমাৰ বাইলেটাৰেল টাইজটো কি কৰে আমাৰ ডিপেণ্ড কৰে অ'কে পাঁচটা ছটা পইণ্ট আমাৰ অলৰেডি আহি গ'ল চ' উই মে এক্সপ্লেইন এবাউট দ'জ পইণ্ট হেডিং তাৰোপৰি আমি যদি চাওঁ যে দিছ কানেক্টিভিটি পইণ্ট অফ ভিউ পাওঁ এইটো IMEC কথা আমি লিখিব পাৰিম ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ কথা আমি লিখিব পাৰিম হুইচ ইজ অল্টাৰনেট টু চাইনাছ BRI চ' ডেফিনেটলি উই কেন ৰাইট এবাউট দিছ থিংছ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টৰ কথাটো অলৰেডি মই ক'লোৱেই অ'কে এতিয়া আমি চাম যে ইণ্ডিয়া ইউৰোপৰ ৰিলেশ্যনটো আমি আৰু কেনেকৈ ষ্ট্ৰেংথেন কৰিব পাৰিম হাউ উই উইল গোয়িং টু ষ্ট্ৰেংথেন দি ইণ্ডিয়া ইউৰোপ ৰিলেশ্যনশ্বিপ অ'কে তো তাৰ কাৰণে আমি কি কৰিব লাগিব যে উই হেভ টু মেক ইউ ন' ডেট যিটো আমাৰ পিপল টু পিপল কানেক্ট বা টাইজ আছে সেইটো আমি আৰু বেছি ষ্ট্ৰেংথেন কৰিব লাগিব অ'কে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট এইবোৰ আমি কি কৰিব লাগিব আৰু বেছি কি কৰিব লাগিব ফ্লেক্সিবল কৰিব লাগিব লিবাৰেল কৰিব লাগিব অ'কে চ' দিজ আৰ দি ষ্টেপছ ডেট উই মাষ্ট টেক তাৰোপৰি আমি কি কৰিব লাগিব যে টেকন'লজি কোপাৰেশ্যন ইন ভেৰিয়াছ যিবোৰ আমাৰ চেক্টৰ আছে লাগিলে সেইবোৰ লাগিলে আমাৰ যিয়ে নহওক গ্ৰীণ এনাৰ্জিয়ে হওক ক্লাইমেট চেঞ্জ ৰিলেটেড হওক গতিকে টেকন'লজি ট্ৰেন্সফাৰৰ কথা আমি ক'ব পাৰোঁ অ'কে চ' ৱে ফৰৱাৰ্ডত আমি লিখিব লাগিব চ' ডিফেন্স অলৰেডি আমি ডিছকাশ্যন কৰিলোৱে মেৰিটাইম আমি কোপাৰেশ্যনৰ কথা কৈছোঁ চাইবাৰ চিকিউৰিটিৰ কথা কৈছোঁ স্পেচ কাউণ্টাৰ টেৰৰিজিম এতিয়া স্পেচ বুলি কোৱাৰ লগে লগে আমি সেইকেইটা এক্সাম্পলছ লিখিব পাৰিব লাগিব যে প্ৰভাথী চন্দ্ৰয়ান 3 গগনয়ান আদিত্য L1 য'ত আমি কোপাৰেশ্যন আমি কৰিছোঁ অ'কে এতিয়া আমি ৱে ফৰৱাৰ্ডত আমি যদি চাওঁ ৱে ফৰৱাৰ্ডত আমি কি ক'ম যে আৰু কেনেকৈ আমি এইটো ষ্ট্ৰেংথেন কৰিম ইণ্ডিয়া আৰু ইউৰোপৰ ৰিলেশ্যনটো সেইটো যদি আমি কওঁ যে আমাৰ টেকন'লজি ট্ৰেন্সফাৰ ক'ত ক্লাইমেট চেঞ্জ মই এটা CC বুলি লিখি দিছোঁ আৰু কি কৰিব লাগিব ক্লাইমেট চেঞ্জ দেন what climate change and renewable sources of energy okay then we can tell about this free trade agreement আমি কি কৰিব লাগিব আৰু বেছি কি কৰিব লাগিব free trade agreement আৰু বেছি flexible কৰিব লাগিব okay transparent কৰিব লাগিব flexible transparent আমি কৰিব লাগিব okay then যিটো আমাৰ ভিসা ইস্যুটো আছে okay improving visa and mobility framework improving okay improving what okay so let me write it here this is improving এতিয়া আমাৰ people to people connection to আৰু বেছি enhance হ'ব improving visa and mobility
ফ্ৰেমৱৰ্ক এটো আৰু বেছি আমি ইমপ্ৰুভ কৰিব লাগিব ভিসা আৰু মোবিলিটি ফ্ৰেমৱৰ্কটো দেন অনলি আমাৰ কি হ'ব যে ইন্ডিয়া ইউৰোপৰ আমাৰ যেটো ৰিলেশনটো আৰু বেছি কি হ'ব স্ট্ৰেংথেন হ'ব বুজি পাইছো সো এইকিটা পইণ্ট আপোনালোকে লিখি লব পাৰিব যাতে ৱে ফৰৱাৰ্ডত আপোনালোকে লিখিব পাৰে আৰু এটো অনলি ইন্ডিয়া আৰু ইউৰোপৰ কাৰণে ভাল নহব ফৰ দি এন্টায়াৰ গ্লোবাল অৰ্ডাৰ কাৰণে আমাৰ ভাল হ'ব okay fine so this is one mains practice question which you may try regarding this topic the next আমি discussion on women in STEM and skilling okay so what is STEM etu পৰীক্ষাত আহি থাকে that is you know science technology engineering and mathematics okay STEM is very important পৰীক্ষাত খুদিছে STEM ৰ ফুল ফৰ্মটো কি হয় okay so STEM ত আমাৰ গ্ৰেজুৱেট কিমান হয় বুলি কৈছে ইন্ডিয়াত ৰিসেন্টলি এটা আৰ্টিকেল এটা আহিছে যে 43% গ্ৰেজুৱেট ওমেন হয় ওকে আৰু কিন্তু ইয়াতে এটা কথা এটা আহিছে যে যদিও আমাৰ কি হয় so 43% STEM graduates are women highest globally among the major economies major economy বুৰৰ ভিতৰত ইন্ডিয়াত কি হয় যে STEMত পাৰ্টিসিপেশনটো বেছি হয় STEM graduate বেছি হয় but only 27% STEM graduates আমাৰ কি কৰিছে ফিমেলে workforce জয়েন কৰিব পাৰিছে এটো আমাৰ কাৰণে কি হয় this is concerning for us matter of concern for India যে যদিও 43% গ্ৰেজুৱেট STEM graduate women হয় but মাত্ৰ 27% হে কি কৰিছে আমাৰ workforce জয়েন কৰিছে that is a concerning issue for India okay so let's discuss etu ami keneke etia resolve korim so ei data bu amar answer writing er karone important hoy female labor force participation 41% 2020-24 okay rural women 47% urban women 25.4% the disparity indicates persistent barriers in formal employment workplace safety and societal norms এটি আরবানত কি দেখা পোৱা গৈছে আমাৰ এমপ্লয়মেন্ট টু কমে দেখা পোৱা গৈছে because of this issue societal norms workplace safety okay no safety okay and formal employment okay এই যে আমাৰ রুৰালত আমি 47% দেখা পাইছো this is what informal employment in rural areas আৰু এই informal employment আমি কোড দেখা পোৱা যায় mainly agriculture okay agriculture দেখা পোৱা যায় যদিও আরবান এরিয়াত আমাৰ women employment ratio to আমাৰ কিমান বুলি কৈছে 25.4% but most of them are employed in formal sector but rural areat informal sector বেছিকে মানুহে কাম কৰি আছে example হিচাপে আমি agriculture কথা ক'ব পাৰো এতিয়া urban areat কিয় women বেছিকে আমাৰ আহিব পৰা নাই কাম কৰিব কাৰণে because of the workplace safety societal norms societal barrier okay বা formal employment ইমান বেছি আমাৰ ইন্ডিয়াত নাই so this is the main issue যাৰ কাৰণে আমাৰ urban women employment বা labor force participation to আমাৰ কম দেখা পোৱা গৈছে formal employment ইন্ডিয়াত কম তাৰোপৰি societal norms workplace safety কাৰণে বহুত মানুহ আহিব নিবিচাৰে okay so economic imperative কি হয় আমি চাম যদি world bank এ কৈছে যে 50% work labor force যদি আমাৰ achieving 50% female workforce participation can increase GDP growth আমাৰ 1% হ'ব পাৰে okay GDP growth আমাৰ 1% increase হ'ব পাৰে যদি আমাৰ 50% women এ workforce join কৰে okay এবোৰ আমি examples বোৰ as per world bank তেনেকে আমি লিখিব পাৰো পৰীক্ষাত যে world bank এ কোৱা মতে 50% female labor force যদি participation কৰে তেতিয়া GDP growth 1% আমাৰ বাঢ়ি যাব in any country okay so এবোৰ আমি লিখিব লাগিব তারপর যদি 10% increase in women labor supply যদি হয় তেতিয়া annual GDP growth ইমানখিনি হ'ব পাৰে $552 billion okay so এবোৰ examples আমি লিখিব লাগিব from various study পৰা এবোৰ আহিছে যে women participation to কম হোৱাৰ কাৰণে আমাৰ GDP growth আমাৰ কম হৈছে economic growth আমাৰ কম দেখিবলৈ পোৱা গৈছে okay এটা গভর্নমেন্টে কি কি স্টেপস লৈছে হেবু আমি চাব লাগিব যে
টু ইনক্ৰিজ ফিমেল লেবাৰ ফৰ্চ পাৰ্টিচিপেশ্যন এই স্কিমবোৰৰ কথা আমি এক্সাম্পলছ হিচাপে আমি লিখিব পাৰিব লাগিব স্কিল ইণ্ডিয়া মিছনৰ কথা আমি ক'ব লাগিব ওকে নেশ্যনেল এডুকেশ্যন পলিচি 2022 হায়াৰ এডুকেশ্যন ওকে দেন আমি ডিজিটেল ইণ্ডিয়া কথা ক'ব লাগিব ওকে সো এই স্কিমছ ভেৰিয়াছ স্কিমছবোৰৰ কথা আমি পোষণ অভিযানৰ কথা ক'ব লাগিব ভেৰিয়াছ আমি স্কিমছবোৰৰ কথা ক'ব লাগিব যে টু প্ৰমোট ফিমেল লেবাৰ ফৰ্চ পাৰ্টিচিপেশ্যন ইন ইণ্ডিয়া যে ভাৰতে কেনেকুৱা আমাৰ আঁচনিসমূহ লৈছে বা অসম চৰকাৰো কি কৰিছে আমি তেনেকৈ লিখিব পাৰিব লাগিব ক'ব পাৰিব লাগিব ওকে বা বাজেটত কি ডিক্লেয়াৰ কৰিছে টু ইনক্ৰিজ লেবাৰ ফৰ্চ পাৰ্টিচিপেশ্যন ইন আৱাৰ কাণ্ট্ৰি ওকে তো জেণ্ডাৰ বাজেটৰ কথা আমি এক্সাম্পল হিচাপে ক'ম 2024-25ত 6.8% to 8.8% কি কৰিছে ইনক্ৰিজ কৰিছে ইনফ্ৰাষ্ট্ৰাকচাৰ এক্সপানশ্যন ITI ডেভেলপমেণ্ট কৰিছে যিটো আমি অসমতো আমি দেখা পোৱা গৈছে যে অসমতো আমাৰ কি হৈছে যে ইন ভেৰিয়াছ সাব ডিষ্ট্ৰিক্টবোৰত বা মহকুমাসমূহত আমাৰ মিনি ITI ফৰ্ম কৰিছে ওকে সো সেইবোৰ আমি এজ এন এক্সাম্পলছ ভকেশ্যনেল স্কিলিঙৰ কাৰণে গভৰ্ণমেণ্টে ভেৰিয়াছ ষ্টেপছ লৈছে অসম চৰকাৰ বা আমাৰ ভাৰত চৰকাৰে সেই ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বা আমি ITI ডেভেলপমেণ্টৰ কথা আমি ক'ব লাগিব বা স্কিল ইণ্ডিয়াৰ কথা আমি ক'ব পাৰিব লাগিব ওকে ওকে তাৰোপৰি আমাৰ ওমেনক এণ্টাৰপ্ৰিনাৰশ্বিপৰ কাৰণে লোন প্ৰভাইড কৰিছে নেশ্যনেল স্কিল ট্ৰেইনিং ইনষ্টিটিউট এষ্টাব্লিছমেণ্ট কৰিছে ওকে টেকনলজি লেড বাই ভকেশ্যনেল এডুকেশ্যন okay investment in technology led by vocational education so these are the various steps taken by government of India to promote female labor force participation in our country okay so female labor force participation jete bahibo amar economic growth hobo aru logote amar ki hobo je GDP growth to amar India achieve hobo aru amar jitu goal hoy je 2047 bikokhito bharat develop India hitu ami achieve korat amak bahut khini help hobo okay so way further ami ki koribo lagibo way further ami jodi sao what industry must do industry ki koribo lagibo je create structure mentorship networks okay so tate ami ki koribo lagibo gender sensitive HR policy encourage mobility and retention during life transition ebur policy bur ki koribo lagibo amar various industry bur women specific kisuman amar policies anibo lagibo to retain women to recruit women okay hekane goye gender sensitive HR policies okay training build training to employment okay various training in partnership with academia jate womenok ami ki koribo lagibo jate employment opportunity ami dibo paro tarupori ami vocational training skill development ebur ami koribo lagibo in regular interval okay so why it matters women earning translate into greater voice and impact at home work and policy spaces okay gender equity in STEM is crucial for future ready and inclusive India so STEM ot jetia amar women participation to aru beshi increase hobo that will inclusive India ma achieve quite help hobo okay so ultimately ami ki koribo lagibo je for inclusive India okay so women jate STEM ot science technology engineering and mathematics so jate ki hoy ebu subject to jate women ahe okay tar karone ami ki koribo lagibo encourage koribo lagibo various ami policy bu ami anibo lagibo okay aru ami ki koribo lagibo je awareness create koribo lagibo regarding various government policy ta bahut kisuman policy ase amar sadharan manu ami gomei na pao various scholarships kisuman amar scheme kisuman ase jibu ami gomei na pao government jibu schemes ase he schemes khomu bas scholarship schemes khomu financial support jibu schemes ase for women okay hebur ami ground level ot ami loi jabo lagibo okay ami manor majot awareness create koribo lagibo jate he scheme buror subidha khomu jate manue lobo pare aru amar India jate STEM ot women participation to jate 50% hoy jay men women gender equity jate ami achieve koribo paru in STEM also then only inclusive India future ready India okay and develop India by 2047 we will achieve okay so iman khini asile regarding today's class okay so this is one mains practice question which you may try okay thank you everyone for joining the class okay thank you